con thầy. Hello. Tụi mình tiền đâu thế này? Này đã bảo tiền lấy cứ thế này. Anh thì bị sốt mà bây giờ. Tụi mình không có lấy thế, bỏ lấy cái này, lấy ai mua lấy. Ok ok, ra số điện. যদি দেউতাই পয়সা নিদিয়ে নহয় আজি কিন্তু কথা বেয়া আছে। আজি পয়সা লাগিব একটা মান পাতি কৰিব গাড়ি বৰ ফুই লৈ যাওঁ। দেউতা মোৰ গাড়ীবোৰ ধোৱা হ'ল, এতিয়া তুমি 1000 টকাটো দিয়া। অঁ হ'ল নেকি? হ'ল। পইচাবোৰ যেনে তেনেকৈ খৰচ নকৰিবি। হ'ব দেউতা, আজিকালিতো জানাই এই বেপাৰে পাতি কিমান বেয়া খবৰবোৰ ওলাই থাকে। সেইটো হয় দেউতা। অঁ, গতিকে পইচাবোৰ যেনে তেনেকৈ খৰচ নকৰিবি। আৰু হা, এই বেলেগ লগ বন্ধুৰ লগত মদ ভাং খাই বিশ্বকৰ্মা পূজা বুলি ভাণ্ডালি নকৰিবি। হ'ব দেউতা, ভালদৰে যাবি, ভালদৰে আহিবি, যা সোনকালে আহিবি। ঠিক আছে দেউতা, মই এতিয়া আহিছোঁ, তুমি টেনশ্যন নল'বা, মই সোনকালে ঘৰলৈ ফুৰিম। আৰু মই এতিয়া মানে গাড়ীবোৰ ভালদৰে সজাই পৰাই দিওঁ, অকণমান ফুৰিম, তুমি ঘৰতে ভালদৰে থাকিবা হা দেউতা। ঠিক আছে যা সোনকালে আহিবি। ঠিক আছে দেউতা। ৰাজ এতিয়ালৈ অহাই নাইছোঁ। এই বিশ্বকৰ্মা পূজাৰ দিনাখন ইমান দেৰিলৈকে ঘৰত সোমাই থাকে নে, পাৰ্টি কৰিব লাগে। ৰহ এটা ফোনে মাৰিছ। হেল্ল' অঁ হেল্ল' ঐ ঐ, এতিয়ালৈকে ঘৰত সোমাই আছ? আজি বিশ্বকৰ্মা পূজাৰ দিনাখন ইমান দেৰি কৰে নেকি? জল্দি জল্দি আহ, ৰমেন আৰু মই ৰখি আছোঁ মাল বাকী, জল্দি জল্দি আহ। দে দে গৈ আছোঁ দে। মানে কি হ'ল জানে, এই দেউতাৰ পৰা পইচাটো লোৱাতে মোৰ অকণমান দেৰি হ'লেও পইচাটো উলিয়াইছোঁ ৰ। দে দে গৈ আছোঁ দে, গৈ আছোঁ। এ ভাই ঐ, আছ? দেৰি হ'ল মানে দেউতাৰ পৰা পইচাটো উলিয়াতে বৰ পলম হ'লো। তহঁতে কি মাল বাকীছ নেকি? অঁ বাকীব ধৰিছোঁ। এই মাল দে, আজি ৰমেন ঐ, আজি গাড়ী চাড়ি ধুলিনে নাই? অ কি কবে, গাড়ী চাড়ি কেতিয়াবে ধুই থৈছোঁ ৰে। আজি ফুল নিচা হ'ব ৰে, কি কয় ৰে আজি কম পাতি ৰে। পইচাটো কিবাকে উলিয়াইছোঁ দে ভাই, মালটো প্ৰথমে লাগে লওক। এ মাল দে, মাল দে, অকণমান মাল দে। এ ভাই, আজি এটা কাম কৰিম, শুনিছানে নাই, আজি এটা কাম কৰিম বে। কি হয়? আমি এই মাল খাই প্ৰথমতে মই গাড়ীখনত অলপ মালা লগাব লাগিব, মানে মোৰ দেউতাই যাম, দেউতাই মানে নহ'লে মোক ধৰিবনে নাই। মাল এডাল লগাই ল'ম, মাল এডাল লগাই আমি ফুৰি ওলাই যাম, ফুৰি ওলাই যাম। আৰু তই ভাই যাবিনে নাই? মই নোৱাৰোঁ যাব। কিয়? আমাৰ ঘৰত কুৰুমা আহিছে, তাৰ কাৰণে যাব নোৱাৰোঁ। ঠিক আছে, ইয়াৰ ভাই কাম নাই, এটা কাম কৰিম। কি? গাৰ্লফ্ৰেণ্ডে মোক ফোন কৰি আছে, অকণমান ফুৰি তোক ঘৰত থৈ মই চিধা গাৰ্লফ্ৰেণ্ডক লগ ধৰিব যাম। এ মাল দেৱে অলপ
আমি এতিয়া ফুৰিবলৈ যাওঁ বে। এই ৰমেন, তইতো কেলা নোযোৱা এতিয়া, আলৈ আহিছে তাই ঘৰলৈ যা, আৰু মই আৰু ৰিকিয়ে অকণমান ফুৰি আহোঁ। আৰু এইটো কি লৈছ? ৰাতি খাব লাগিব আৰু লৈছ। এম্বুলেন্স উঠাই লো, উঠাই লো, ল ল ল।